পলিটিকেল পাৰ্টিৰ লগত মোৰ আন্তৰিকতা থাকিব পাৰে, মোৰ আনুগত্য নাই, কিন্তু মই সদায় অকলে মই নিউট্ৰেল থাকোঁ। মোৰ দল বুলি মই কোনো দলৰ মানুহ নহয়। এটা পাৰ্টিৰ জেগাত এতিয়া ভোট পাৰ্টি খুলিছে, গতিকে এতিয়া ভোটবিলাক ভোট বেংকবিলাক বিভাজন হ'ব। এতিয়া নেক্সট চৰকাৰখন কি হয় মই নাজানো, কিন্তু মই ইতিমধ্যে কৈছোঁ এইটো ভুল, কিন্তু কথাটো সেইটো তাৰ পৰিণামটো বেয়া হ'ব পাৰে ভোট, তাৰ কাৰণে আকৌ সাজু হ'ব লাগিব। মানে মোৰ আন্তৰিকতা আছে, তেওঁলোকে কিবা এটা কৰিব বিচাৰিছে, আগবাঢ়ি গৈছে, ভাল হওক, ভালকৈ কাম কৰক, সেইটোৱে বিচাৰোঁ। কিন্তু মই এটা কথা কওঁ, পলিটিকেল পাৰ্টিৰ লগত মোৰ আন্তৰিকতা থাকিব পাৰে, মোৰ আনুগত্য নাই, কিন্তু মই সদায় অকলে মই নিউট্ৰেল থাকোঁ। মোৰ দল বুলি মই কোনো দলৰ মানুহ নহয়, সেইটো কথা নকওঁ। মই কৈছিলোঁ যে তাৰ ইয়াৰ সম্ভাৱনা আছে, যদি এইধৰণে চলি থাকে গোটেই মানুহে আকৌ বিকল্পৰ সন্ধান কৰিব, সেইটো মানুহৰ এটা স্বাভাৱিক প্ৰবৃত্তি এটা, যে এইটো বস্তু মোৰ বেয়া পাইছোঁ, মই সেইফালে এইটো ৰাস্তা বেয়া পাইছোঁ, মই সেইফালে যাম, সেইটো যাবই লাগিব সেইটো। গতিকে এতিয়া কিন্তু এটা পাৰ্টিৰ জেগাত এতিয়া ভোট পাৰ্টি খুলিছে, গতিকে এতিয়া ভোটবিলাক ভোট বেংকবিলাক বিভাজন হ'ব, এতিয়া নেক্সট চৰকাৰখন কি হয় মই নাজানো, কিন্তু নাই তেনেকৈ পৰামৰ্শৰ বিষয়ে নাই, কিন্তু মোক জনাইছে কিন্তু যে আমি এটা এনেকুৱা পাৰ্টি খুলিছোঁ, এইটো আমি এনেকুৱা কৰিছোঁ। কৈছে ঠিক আছে, মোৰ আন্তৰিকতা আছে, কৰা, ভালকৈ কাম কৰা, আমাক ভাল মানুহ লাগে, কথাটো সৎ মানুহ লাগে, সেইটো জনতাৰ ওপৰত ডিপেণ্ড কৰিব। আৰু মই ইলেকশ্যনৰ কথা মই ক'ব নোৱাৰোঁ। 24